নমস্কাৰ আজি আমাৰ স্পোকেন ইংলিছৰ 7 নম্বৰ পদক্ষেপ এই পদক্ষেপটোত আমি ডিসকাস কৰিম আমি ইংৰাজী বাক্যবোৰত কেনেদৰে দেয়াৰ ব্যৱহাৰ কৰিব পাৰো আপুনি যদি কোনো এজন ব্যক্তিৰ লগত ইংৰাজীত কথা পাতিবলৈ যায় তেনে ক্ষেত্ৰত আপুনি বহুতো বাক্যত দেয়াৰ ব্যৱহাৰ কৰিব লগা হয় গতিকে আপুনি জানিব লাগিব দেয়াৰ কেনেদৰে আমি বিভিন্ন বাক্যত ব্যৱহাৰ কৰিব পাৰো যদি আপুনি দেয়াৰৰ প্ৰত্যেকটো ইউজৰ বিষয়ে জানিব বিচাৰে এই ভিডিওটো স্কিপ নকৰাকৈ শেষলৈকে চাই থাকক আপুনি ডেফিনেটলি দেয়াৰৰ ব্যৱহাৰৰ বিষয়ে জানিব পাৰিব আহক ভিডিওটো আৰম্ভ কৰো এটা কথা হল দেয়াৰ আমি দুটা কাৰণত ইংৰাজী বাক্যবোৰত ব্যৱহাৰ কৰো প্ৰথম কাৰণটো হল যেতিয়া আমি বাক্যটোৰ দ্বাৰা তাত বুলি বুজাবলৈ যাম তেনেকুৱা ক্ষেত্ৰত আমি দেয়াৰ ব্যৱহাৰ কৰো আমি এটা বাক্য ক'ব পাৰো যে তাই তাত কাম কৰি আছিল তাই তাত কাম কৰি আছিল তাত মানে কোনোবা এটা স্থানত তাই কাম কৰি আছিল তেনেকুৱা ক্ষেত্ৰত আমি স্থানটোৰ নাম নকৈ আমি তাত বুলি ব্যৱহাৰ কৰো সো তেনেকুৱা ক্ষেত্ৰত আমি দেয়াৰ ব্যৱহাৰ কৰিব লাগে সো এই বাক্যটোকে যদি মই ইংৰাজীলৈ ট্ৰান্সলেচন কৰো তেতিয়া আমি ক'ব পাৰো যে she was working there তাই তাত কাম কৰি আছিল সো তাত বুলি ক'বলৈ যাওঁতে আমি বাক্যটোৰ হেকত দেয়াৰ ব্যৱহাৰ কৰিলো আমি বাক্যটো ক'লো যে she was working there ঠিক তেনে ধৰণে নেক্সট এটা বাক্য ক'ব পাৰো যে তুমি তালৈ যোৱা উচিত নহয় তুমি তালৈ যোৱা উচিত নহয় এই বাক্যটো চাওক এই বাক্যটোত কি কৈছে তালৈ মানে কোনোবা এটা স্থানলৈ বুলি বুজাবলৈ যাওঁতে আমি তালৈ ব্যৱহাৰ কৰিলো এই তালৈটোৰ কাৰণে আমি দেয়াৰ ব্যৱহাৰ কৰিব লাগে সো আমি বাক্যটো ক'লো যে তুমি তালৈ যোৱা উচিত নহয় তেতিয়া আমি বাক্যটো কম you shouldn't go there তুমি তালৈ যোৱা উচিত নহয় আপোনালোকে যদি দেয়াৰ কেনেদৰে ব্যৱহাৰ কৰে তাক অতি সহজ ভাষাত শিকিব বিচাৰে তেতিয়ালে সেই ভিডিওটোৰ লিংক মই ওপৰৰ আই বুটাম আৰু তলৰ ডেসক্ৰিপচন বক্সত দি দিছো আপোনালোকে সেই ভিডিওটো চাই অতি সহজে দেয়াৰৰ ইউজৰ বিষয়ে জানি ল'ব পাৰিব নেক্সট আমি ইংলিশ সেন্টেন্সবোৰত দেয়াৰ ব্যৱহাৰ কৰো এজ এ সাবজেক্ট হিচাপে কেতিয়া আমি এজ এ সাবজেক্ট হিচাপে দেয়াৰ ব্যৱহাৰ কৰিম যেতিয়া বাক্যটোত আমি সাবজেক্ট বিচাৰি নাপাওঁ আৰু বাক্যটোৱে যেতিয়া কৰবাত কিবা এটা আছে কৰবাত কিবা এটা আছিল বা কৰবাত কিবা এটা থাকিব বুলি বুজাব তেনেকুৱা বাক্যবোৰত আমি সাবজেক্ট হিচাপে দেয়াৰ ব্যৱহাৰ কৰিম সো তাৰ দুটামান এক্সাম্পল চালে আপোনালোকে সহজে বুজিব পাৰিব সো তাৰ এক্সাম্পল হিচাপে ক'ব পাৰো যে গাঁওখনত এজন বৃদ্ধ পুৰুষ আছিল গাঁওখনত এজন বৃদ্ধ পুৰুষ আছিল কৰবাত কিবা এটা থকা বুজাইছে মানুহ এজন থকা কৰবাত থকা বুজাইছে সো তেনেকুৱা ক্ষেত্ৰত আমি বাক্যটো আৰম্ভ কৰিম দেয়াৰে তেতিয়া আমি বাক্যটো কম যে there was an old man in the village গাঁওখনত এজন বৃদ্ধ মানুহ আছিল ঠিক তেনে ধৰণে নেক্সট এটা সেন্টেন্স ক'ব পাৰো যে টেবুলৰ ওপৰত এটা মোবাইল আছে a mobile is on the table এই বাক্যটো এনে ধৰণে ট্ৰান্সলেচন কৰিলে আমাৰ বাক্যটো শুনিবলৈ ভাল নালাগে বাক্যটো শুদ্ধ যেনো লগা নাই সো এটা সক মোবাইলটো টেবুলৰ ওপৰত আছে সো কৰবাত কিবা এটা থকা বুজাইছে কৰবাত কিবা এটা থকা বুজোৱাৰ লগে লগে আপুনি বাক্যটো আৰম্ভ কৰিব there সো সিঙ্গুলাৰ নাউন হোৱাৰ লগে লগে আপুনি ব্যৱহাৰ কৰিব is তেতিয়া আপুনি বাক্যটো ক'ব there is a mobile কোট আছে on the table সো আমি বাক্যটো কম যে there is a mobile on the টেবুলখনৰ ওপৰত এটা মোবাইল আছে নেক্সট এটা সেন্টেন্স ক'ব পাৰো যে ৰুমটোত দুগৰাকী ছোৱালী আছিলে বাক্যটো আছে কি কৈছে ৰুমটোত দুগৰাকী ছোৱালী আছিলে কৰবাত কিবা আছিলে বুলি কৈছে পাষ্টত কৈছে সো দুগৰাকী ছোৱালী প্লুৰেল নাউন তেতিয়া আপুনি কি ক'ব দেয়াৰৰ লগত were ইউজ কৰিব পাষ্ট টেন্সত তেতিয়া আপুনি ক'ব লাগিব যে there were two girls কোট আছিলে in the room সো তেতিয়া আমি বাক্যটো কম there were two girls in the room ৰুমটোত দুগৰাকী ছোৱালী আছিলে নেক্সট এটা সেন্টেন্স ক'ব পাৰো যে লৰা ছোৱালীবোৰৰ বাবে এখন পাৰ্ক থকা উচিত কৰবাত কিবা এটা থকা উচিত সো কৰবাত কিবা এটা থকা উচিত বুলি কোৱাৰ লগে লগে আপুনি দেয়াৰ ব্যৱহাৰ কৰিব তেতিয়া আপুনি বাক্যটো ক'ব there should be a park for children লৰা ছোৱালীবোৰৰ বাবে এখন পাৰ্ক থকা উচিত নেক্সট এটা সেন্টেন্স ক'ব পাৰো যে দোকানখনত এগৰাকী বৃদ্ধ মহিলা আছিলে পাষ্ট টেন্স এগৰাকী বৃদ্ধ মহিলা সিঙ্গুলাৰ নাউন সো পাষ্ট টেন্স সিঙ্গুলাৰ নাউন আৰু বাক্যটোৱে কৰবাত কিবা এটা থকা বুজাইছে কৰবাত এগৰাকী মহিলা থকাৰ কথা বুজাইছে সো তেনে ক্ষেত্ৰত আমি দেয়াৰে বাক্যটো আৰম্ভ কৰিম আমি কম there was an old lady in the shop
এনেদৰে আমি ডেয়াৰ ব্যৱহাৰ কৰি ইংৰাজীৰ বিভিন্ন বাক্য ক'ব পাৰোঁ আশা কৰোঁ এই ভিডিঅ'টোৰ পৰা আপোনালোকে নিশ্চয় জানিব পাৰিলে আমি ডেয়াৰ কেনেদৰে বিভিন্ন বাক্যত ব্যৱহাৰ কৰিব পাৰোঁ যদি এই ভিডিঅ'টো ভাল পালে প্লিজ ভিডিঅ'টো লাইক কৰিব শ্বেয়াৰ কৰিব আৰু কমেন্ট কৰি মোক জনাবলৈ সমূলি নাপাহৰিব আৰু যদি চেনেলটো এতিয়াও সাবস্ক্ৰাইব কৰা নাই প্লিজ সাবস্ক্ৰাইব কৰি অল নটিফিকেশন অন কৰি ল'ব মই যেতিয়াই এনে ধৰণৰ ইংলিছ লাৰ্নিঙৰ ভিডিঅ' আনিম আপোনালোকে নটিফিকেশন পাব আৰু লগে লগে ভিডিঅ'বোৰ চাব পাৰিব থ্যাংক ইউ ফৰ ওয়াচিং দিস ভিডিঅ'